Hai, halo, namaskar. This is Dhiraj and welcome back to my YouTube channel. Dia thumbnail to saya melihat video to kom pakai kursa yang kira report. Jadi tuh aja mau channel aja 1 year complete hari ini. Aja mau kiri kuliah baru. Aja gue udah din tuh. Hebur. Hebur. Apna loko mau share kuliah bisa isu. Itu karena konten tuh bunuh aja. Halo kote. Apna loko itu. Apna jif ni YouTuber saya sih. Tehan tuh karena kalau man মানে 1 ইয়ার কিবা হি ভাবিত হয় যে মই 1 ইয়ার মই মানটো সাবস্ক্রাইবার হে কমপ্লিট কৰিম খালি মই ভাবিছিল যে মই 1 ইয়ার ভিতৰত 1k সাবস্ক্রাইবার কমপ্লিট কৰিম বুলি ভাবিছিল গান ওয়াচ টাইম টু ইমান জলদি কমপ্লিট কৰিব নোৱাৰি যেতো হৰ হৰ ইউটিউবাৰ আমি আৰু নোৱাৰি খালি ভাবিছিল খালি নহলগে এটো একো নাই হৈ যাব কাহেলাই হ'ব যিকোনো বস্তু 0 পাই স্টার্ট হয় আৰু যেহেতু আমাৰ বাবু ভয়া হল বা কেইমিনা দিয়ে হত তেহেতিও বা আমাৰ অসমৰে কওঁ বিকাশ দা হওক ডিম্পু দা হওক তেহেতিও জিঅ' পাই ষ্টাৰ্ট কৰিছিলে আৰু এতিয়া অসমৰ টপ ইউটিউবাৰ নামত আছে তেনেকেই আজি এনেই আৰু সৰুৰাকে কণ্টেণ্ট এটা বনাম বুলি ভাবিছোঁ গতিকে যদি এতিয়ালৈকেও ভাল লাগি আছে লাষ্টলৈকেও চাই থাকিব ভিডিঅ'টো বিনা কিছু টাইম হ'ব দাদা আজি মোৰ চেনেল ওৱান ইয়াৰ হৈছে আপুনি কি ক'ব কিবা এটা কৈ দিয়ক আমি বিচাৰোঁ আমাৰ ভাইটি ধীৰাজৰ যি ব্লগ চেনেল আছে ধীৰাজ জন সেই চেনেলটো আগতে আকৌ আগবাঢ়ি যায় ছাবস্ক্ৰাইবাৰ সদায় বাঢ়ি দিয়ক 10 মিলিয়ন 50 মিলিয়ন যিমান হওক আমি সেইটো শুভেচ্ছা দিছোঁ আমাৰ ভাইটিক ধীৰাজৰ চেনেল ধীৰাজ জনটো লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব হানদা কিবা আৰু অনাগত দিনত ইয়াতকৈ ভাল ভাল ভিডিঅ' যাতে আমি চাব পাৰোঁ আৰু যি আমাৰ মেছেজ বা যে লোকেশ্যন বা সুন্দৰ ঠাই তেওঁ দেখুৱাইছে অনাগত দিনত ইয়াতকৈও ভাল জেগাত আৰু সুন্দৰ ঠাই দেখায় তেখেতৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আৰু সকলোৱে ছাবস্ক্ৰাইব কৰে আৰু চেনেলটো যাতে আগুৱাই নিয়াত সহায় কৰে যিহেতু তেওঁ উদীয়মান যুৱক আমাৰ মাজৰ BGM ক্লাবৰ এজন সদস্য তেখেতৰ উজ্জ্বল ভৱিষ্যত আমি কামনা কৰিছোঁ ধন্যবাদ প্ৰশান্তদা সেইখিনি ভাল লাগিলে আৰু মুকেশ দাই ক'লে যিখিনি কথা আৰু আপোনালোকে অলপমান ছাপৰ্ট কৰক তেনেকৈ এতিয়া দোকানলৈ আহিছিলোঁ অলপমান বস্তুখিনি কিনিবলৈ তাকে চাই থাকিবলৈ এতিয়া আহি পাইছোঁ আমাৰ এই বয়েজ স্কুল হৈ চাৰিগুৰিত হাউচৰ ওচৰত মানে কোৰ্টৰ ৰাস্তাটো জাষ্ট সোমাইছোঁহি কাৰণ যিহেতু মই প্ৰথম ব্লগটো মোৰ চাব প্ৰথম ব্লগটো মই যিহেতু বনাইছিলোঁ আমাৰ জেনেৰেল ফিল্ড গোলাঘাটত আৰু তাতে কৃষি মেলা হৈছিলে এইবাৰ আকৌ যিহেতু এবছৰ হৈছে চেনেলটো আকৌ এবাৰ তাতে যাম বুলি ভাবিছোঁ আৰু ব্লগ চাই থাকোঁ যিহেতু লাগিছোঁ টাইম পাছকৈ আৰু লগতে আছে মোৰ ওচৰত মোৰ লগত ভাইটি আৰু লগৰ দুজন আহিছে মই টীমৰ মানুহ নাহিলে আজি অলপমান বিজি হৈ গ'ল চ' মই অকলে আৰু লগৰখিনিৰ লগত আহিব লগা হৈছে চাওঁ আৰু ষ্টেডিয়াম আৰু ষ্টেডিয়ামতো বহুত হেৰি কৰিছে অলপ ডেভেলপ হৈছে ষ্টেডিয়ামটো আমাৰ আৰু লগতে 26 জানুৱাৰী কি কি প্ৰিপেৰেশ্যন হৈছে সেইবোৰ দেখাবলৈ চেষ্টা কৰিম আমি পাইছোঁহি আমাৰ ষ্টেডিয়াম ফিল্ড আমি পিছফালদি এতিয়া সোমাম চাই থাকক এনেদৰে আৰু ইয়াত আছে লাগিব যিহেতু আপোনালোকে গম পায় যে আগতে এনেকুৱা ছিষ্টেম নাছিলে ইয়াত এতিয়া গোটেইখিনি আমাৰ অসম চৰকাৰে ভাবিছে আৰু বোকাখাটৰ কথা গোটেই ৱাল চাল লগাই দিছে আৰু ইয়াত ৰাতি খেলৰ কাৰণে লাইট চাইট লগাই দিয়া হৈছে এইবাৰ যদি এদিন আহিব পাৰোঁ ৰাতি ইয়াৰ ভিউটো মই আপোনালোকক দেখাব চেষ্টা কৰিম আৰু লগতে সিহঁতি বেয়া ৱেইট কমাবলৈ লৈছে আৰু আমিৰহে কৰা নাই শকত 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 হৈ গৈ আছোঁ তাকে এইবোৰ যদি পেণ্ডেল দেখিছে এনেকৈ কৰি লৈছোঁ দেই ফোনটো যিহেতু পেণ্ডেলটো দেখিছে আৰু এইটো 26 জানুৱাৰীৰ কাৰণে বনোৱা হৈছে খালি
হেতু দিনা আমার হবনে নাই ইয়াত প্রোগ্রামটো হবনে নাই হেতু গম না পাও কারণ এবা করোনা করোনা তাইছ তাকো অমিক্রন আহি গল হেতু কারণ এবা ক্যান্সেল হই যাব পারে যদি হয় তো ভিডিওটো এনে পাবই তো সাই থাক আমি এনে এবা অলপ মাইলম তাহত কিবা দা খাই খাই লও ভুবু লাইছে তেনেকে হে করু আজি একো কতো যাও নাই লোকেশন যদি আপনাদের দেখাবো কারণে তাকে আজি প্রথম ব্লগটো মই ইয়ারপরে বনাইছিল বলে ইয়াত আহিছো তাকে বোকাহাটত আর মো যাবলগা একো জায়গাই নাই লগতে সেই দোকানে আহিলো চাই থাকক কিমান পারে আর যদি করেছো সবে করিয়ে আছে আর ইয়াত প্রিপারেশন আচ্ছা কি হয় কি দেখাম ফিল্ডতো দেখাবলগা একো নাই লগতে কিমান কি সেইবোৰ দি আছে পেণ্ডেল চেণ্ডেল দি আছে সেইবোৰ দেখালোঁ লগতে পুলিচ এজনক সুধিছিলোঁ তাৰ এজনক সুধিছিলোঁ যে ইয়াত হ'বনে নাই মোকতো কৈছে হ'ব বুলি এতিয়া চাওঁ কি হয় কাৰণ ডি চি অৰ্ডাৰ ফটকৈ হেৰি হৈ যাব পাৰে কাৰণ কৰোনাটো বাঢ়ি আছে লগতে চাই ধৰক সিহঁতলৈকে একো যাব লগাটো নাই আৰু তথাপিও কিমান ফিল্ডৰ পৰা এতিয়া জাষ্ট ওলাব লৈছোঁ তাৰপিছত এতিয়া এনেই পাৰ্ক ফালে এনেই যাম তাৰপিছত কিবা এটা খাম আৰু হৈ যাব ভিডিঅ'টো ইমানতে আজি শেষ কৰি লগতে যদি আপোনালোকে চাগে ভিডিঅ'টো ইমান ভাল লগা নাই কাৰণ অকল ষ্টেডিয়ামহে আহিলোঁ কেলৈ আহিলোঁ ইয়াত কারণ মোক প্রথম ভিডিও ইয়ারপাই স্টার্ট হয়েছিল আর যে মোট এবছর ভিডিও হল তো সেই কারণে মানে ইয়াত আপনাদের ভাল পালে আর কথা লাইক এটা করে দিব জানালো আর আমার পুলিশ শট আহি গল এফালে সর একটা জিম আছে ইয়াত রেস্টিং করা হয় হাই কই দিয়া এটা জাস্ট পার্কত আহি পাইছো এনে এপাক এপাক এনে ঘুরি মারো আর অলমান দুটামান ফটো মারি মা যামগে এই ওকে জাস্ট আহি মই পার্কত হমালো আর লগতে লগ লগ পালো পিউস আর অন্য কি কই তেকে অনজু আমি অনছ বলে মাতো অলপ কিবা কই দিয়া ভাল লাগিব মোর চ্যানেলটো কি কইব লাগে কই দিয়া সাবস্ক্রাইব করিব লাগে লাইক কই দিব শেয়ার কই দিব থ্যাঙ্ক ইউ ভাল লাগিল এখন কথা কলে আমার লগর হেতি বহুত সাপোর্ট করে মোক লগতে মোর চ্যানেলও বহুত শেয়ার কইছে হেতি পার্ক নাই আছে এবার মানুষ তো গম পাই আগতে সৰুতে আহিছিলোঁ ইয়াত ভাল লাগে বহুত এতিয়াতো আৰু আমাৰ ভাইটিহঁতো আহে এইটো এনেকুৱা হৈ গ'লগৈ আগতে এইবোৰ বহুত ধুনীয়াকৈ বনাই থোৱা আছিলে এইখিনি এইটোৱে আগতে আৰ্ট স্কুলত পঢ়িছিলোঁ ইয়াতে হিন্দী স্কুল এনেকুৱা আগফালে গম পাই এই ৰাস্তাটো পাৰ হ'লে পায় তাৰপৰা ডাইৰেক্ট ইয়াতে সোমাওহি আৰু কেতিয়াবা এনেই লগৰখিনিৰ লগত আগতে ইয়াতে বহি থাকোঁ ভাল লাগে আৰু এতিয়া এই ৰুচি শিকনিবোৰ বহুত বেয়াকৈ হৈ আছে আৰু আমাৰ মন্টু ভাই ঝোলা ঝোলতে হৈ জাষ্ট আমাৰ ইয়াতে অলপ দেৰি ৰখিলোঁ ফটো চটো মাৰিলোঁ এতিয়া ইয়াৰপৰা ওলাওঁ লগতে এতিয়া কিবা অলপ ভোক লাগিছে কিবা এটা খাব লাগে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো মই আজি ইয়াতে খতম কৰিছোঁ এটা
বন্ধ।